With less than 24 hours left for Independence Day celebration, Guwahati city has already adorned with a patriotic look. People across the city could be seen thronging stalls to take the tricolor at home. Well, right now I'm in Ganeshguri, where you can see a lot of stalls with full of Independence Day items with tricolor to mementos. Let's have a closer look. Dada, apuna naam tu kobo? Si Soilen Das. Dada, apuni ei stall tu kitiar pa dise? Main 12 tarikh pa dise. Apuni last year stall disil ne? Disilo. Ebar apunalokor sale tu last year ke barhise ne komise? Jobar ke ebar komise. Apunar ki lai ki reasono kane komibo pare? Eta bosse bilakor dam bari hoise ekane sale tu komi hoise. Dada, apunalokor apuni jete kole 12 tarikh pa apuni bohaise stall tu ei dinot apunalokor kiman sale hoise? এবার আমা 3-4000 টাকা হয় ডেইলি দাদা আপুনি লাস্ট ইয়ার এই স্টলটো দিছিল নে হয় দিছিল এবার আপোনাৰ লাস্ট ইয়ারত কি কাস্টমাৰ বাঢ়িছে নে কমিছে এবার বৰ্তমানলে কম আছে কাস্টমাৰ 10 বছৰতকৈ বহুত কম আছে আপোনাৰ পার ডে কিমান সেল হৈছে তা আইডিয়া কব পাৰিব পার ডে মানে আমাৰ সেল দুদিন হয় 13 তারিখ আৰু 14 তারিখ জগালে মই 10000 টকা বেচিছো তালজিবা কিমান হয় গদলি এটা গম পোৱা নাই কিমান মান হয় গভমেন্টে যেটো হৰ ঘৰ তিৰংগা এভৰি ঘৰত লাইক লগাবো দিছে আপোনালোকে লগাই নে আমা কিনিছো কি লগাবলে কাৰণ লগাম কালি আপুনি কি কেটা বজাত লগাবো আৰে ৰাতিপুৱাই লগাম এণ্ড ৰাইট নাও আই এম এট ফেন্সি বজাৰ এণ্ড লেটছ হেভ এ ক্লোজাৰ লুক দাদা আপুনি এটো ষ্টল কেতিয়াৰ পৰা দিছে মই এটো 13 তাৰিখৰ পৰা আৰম্ভ ষ্টাৰ্ট কৰিছো আপুনি লাষ্ট ইয়াৰ দিছিল নে অ দিছিলো এইবাৰ লাষ্ট ইয়াৰত কি আপোনাৰ প্ৰফিট টু কিমান মার্জিন বাঢ়িছে নে কমিছে এবাৰ কমিছে মার্জিন আপোনাৰ কিলে কি ৰিজনৰ কাৰণে কমিব পাৰে তাৰ মানে এটো বস্তু আগত হেৰি জিএছটি নাছিল এটা জিএছটি সিস্টেম আহি গল এটা তাতে ৰেটটো বাঢ়ি গল আমাৰ হেখন আকাই আছে আমাৰ মানে বেনিফিট কমিছে আপুনি পার ডে আপোনাৰ সেলটো 13 ৰ পৰা কেনে গৈ আছে পার ডে আগত আমাৰ বেছি আছিল এতিয়া মানে মানুহ পয়সা কমতি হৈ গৈছে লকডাউনৰ পৰা এটা সেলিং কমি আছে লাগে না আৰু আপুনি এবোৰ সব জিবোৰ আপোনাৰ আইটেমছ আছে কোৰপা পারচেজ কৰে এবলা কলকাতাৰ পৰা আহে আপোনাৰ এই দিনত ইতিয়ালে এই দিনত পার ডে কিমান সেল হৈ আছে 5000 সেল হৈ আছে কালি ইনডিপেন্ডেন্স ডে নাও আপোনাৰ প্ল্যানিং কি প্ল্যানিং মানে ফেমিলি লগত কবা তোলাম মাজি গুৱাহাটি আহিছিল তো ঘৰত কৰো কৰো বাচ্চা বিলাক আছে তাৰ কাৰণে তিৰংগা ফ্ল্যাগ এবলা হেৰবেল টেজলা ক্লোজলো গভমেন্টে যেটো হৰগৰ তিৰংগা কেম্পেইনটো কৰিব দিছে আপোনালোকে লোকালি লগাবনে হয় এটো আমাৰ অলৰেডি ঘৰত লগোৱা আছে আৰু কালি পহে আমাৰ জাগিবতে এগুলা প্ৰগ্ৰামটা হৈ আছে তাতে থকা লোকেল মানুহকেইটা সবে মানে কালি প্ৰসেছে ওলাইছিল তিৰংগালৈ ভালকে প্ৰগ্ৰাম হয় আমাৰ Right now, I'm in the wholesale market where I'll have a conversation with Sandeep Jain, who is going to tell us the sale of Independence Day item. Sir, can you tell us कैसा है last year से इस बार बड़ा है कमा है? नहीं, normally normal sale रहता है हमेशा. इस साल हर घर तिरंगा movement को लेके sale कुछ increase हुआ है. इसके वजह थोड़ा सा बाजार में footfall है customers. Last year ने आपने फिर से अपने independence related items आपने दिया था? हाँ लास्ट ईयर ले गया है लास्ट ईयर से इस बार बढ़ा है कि कमा है सेल बढ़ा है लास्ट ईयर आप बोल सकते कितना परसेंटेज बढ़ा है मोटा मोटी 30-40% सेल का इंक्रीजमेंट हुआ है लास्ट ईयर में हर घर तिरंगा को लेके मूवमेंट को लेके सेल बढ़ा है